আজি বতৰটো বহুত বেছি সেমেকা, বহুত বেছি ঠাণ্ডা, আৰু এয়া ৰাতিপুৱা ৰাতিপুৱা উঠিলোঁ, এইফালে টিংকৈ বেঙেনা পুৰি আছে আৰু অংকুৰে বেঙেনা পুৰাৰ কাৰণে পিঁয়াজ কাটি আছে, ইফালে পোৱালিকেইটাই চাই আছে। বহুত দিন ঘৰত থাকিলোঁ বিহু বুলি, 15-16 দিন মই ঘৰতে থাকিলোঁ, ঘৰৰ পৰাই আপ ডাউন কৰিলোঁ। আৰু এতিয়া আমাৰ দূৰত পেণ্ডেল আছে, গতিকে মই গোটেই পেকিং কৰিলোঁ, তাৰপিছত গাড়ীত ভৰাই আমি ঘৰৰ পৰা বিদায় লওঁ। আৰু আহি থাকোঁতে ৰাস্তাত পালোঁ এয়া নাৰিকল। আচলতে নাৰিকলৰ ভিতৰৰ যেতিয়া কোমলীয়া হৈ থাকে, মালাই টাইপ হৈ থাকে, খাই বিৰাট ভাল লাগে, গতিকে খালোঁ। আৰু আহিলোঁ এয়া মই নগাঁৱলৈ। আচলতে আজিৰ পৰা আমাৰ নগাঁৱত পেণ্ডেল আছে, যিহেতু নগাঁৱৰ ঘৰলৈ গুচি আহিলোঁ আৰু বহুত দিন অহাও হোৱা নাছিলে, গতিকে আহি যথেষ্ট ভাল লাগিছে। আইমণি বাৰু ফোন কৰি কৈ আছিলে যে ঘৰলৈ আহ ঘৰলৈ আহ, তো ঘৰলৈ আহিলোঁ। আৰু আহিয়ে মই কিটচেনত সোমাই গ'লোঁ আৰু সকলোৱে কৈ আছিলে যে গাহৰি খাব, গতিকে মই গাহৰি মাংস বনাবলৈ ল'লোঁ। আচলতে মই ইমান এক্সপাৰ্ট নহয় গাহৰি মাংস বনোৱাত, আৰু ওচৰত এয়া আমাৰ লিজা একেবাৰে ৰখি লৈছে মোৰ লগত লেকচাৰ মাৰিবলৈ। যিহেতু 15-16 দিন মই গুৱাহাটীৰ ঘৰখনত আছিলোঁ, গতিকে এৰি আহি যথেষ্ট মনটো বেয়া লাগিছে। অহাৰ সময়ত টিংকুৰো মনটো বহুত বেছি বেয়া হৈ গৈছিল, আৰু পোৱালিকেইটাৰ মুখকেইখনতো চাবই নোৱাৰি, বহুত বেছি মিছ কৰিছোঁ সিহঁতক। বাৰু যি কি নহওক, যিহেতু আমাৰ নগাঁৱত আৰু দুটামান পেণ্ডেল আছে, সিহঁতো আহিব কেইদিনমান পিছত, গতিকে আকৌ লগ পাম। কিন্তু যেতিয়া ইয়াৰ পৰা এৰি যাব লাগিব তেতিয়া আৰু বেছি দুখ লাগিব। আৰু যি কি নহওক, এইফালে মোৰ পৰককাৰী হৈ গ'ল, আৰু এয়াই আছিল আজিৰ ব্লগ।